नमस्कार जान्स लाइफस्टाइल नतुन एटा भिडिओ लो आपोनाक स्वागत। उह कि जे गरम पड़िछे भात खाबले मन ना जाय सेकारणे आज भाविछो मासर अलप टेंगा जोल बनाले भातखिनि खाय भाल लागिब सेकारणे मय आज मासर पति ठेकेरार टेंगा जोल बनाबो उलाइछो। ठेकेरार मासर जोलर कारणे मय लैछो मास आलू बइल करि लैछो ठेकेरा मैं गरम पानी तिया लैसो नहरु अलपमान सरह अलपमान निमख हालधि और मिठातेल प्रथम मैं एन केराही भलदर गरम कर मिठातेल दीसूँ भलदर तलख मैं गरम हमले दूँ ला ला तलख गरम हम धरीसे इतना मैं माँख निमख हालधि सानी ल डीप फ्राई कर लो। মাছখিনি ডিপ ফ্রাই হৈ গৈছে এতিয়া মই কাঢ়ি লওঁ মাছখিনি। টেঙা জোল বনাবলৈ ইমানখিনি তেল নালাগে সেইকাৰণে অকণমান মই তেল কাঢ়ি থওঁ। এতিয়া সেই তেলখিনিতে মই অলপ সৰিয়হ দি লৈছোঁ সৰিয়হ দিলে ফুটিয়াৰ কাৰণে মই ঢাকনখন দি দিছোঁ। অলপমান হালধি অলপমান নিমখ ভালদৰে লৰাই লওঁ। বইল কৰিলো আলুখিনি অলপ পিটিকি লৈছো তেলত দি দিছো এতিয়া থেকেৰা পানীখিনি আলু আর থেকেখিনি একলগ হয়ে গেছে আর গুন্ডটাও বহুত ধুনিয়া হয়েছে। মই এতিয়া ইয়াত গরম পানি দি দিছো পানিটো আপোনালোকে জোখৰ মতে লৈ ল'ব। মই মানুহ কম কাৰণে মই কমাই পানী দিছোঁ পিচ দি মই ভালদৰে উতল আহিবলৈ দিম। লাহে লাহে আমাৰ জুইখন এতিয়া উতলিব ধৰিছে রেডি হয়ে গেছে আর
গৰমত আপোনালোকে এনেকে থেকেৰা সৈতে মাছৰ জোল বনাই খাবচোন, ভাল পাব। আৰু মোৰ ভিডিঅ'টো ভাল লাগিলে লাইক, শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰি দিব।